হেল্ল' বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি কথা পাতিম যে হস্ত মধুন ভৰিলে বা হাত মাৰিলে মানুহ খীণাই যায় নেকি বা মানুহৰ দেহা কমজোৰ হৈ পৰে নেকি চ' বন্ধুসকল আজিৰ ভিডিঅ'টোত সেই কথাটো বিস্তাৰিতভাৱে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰ আগত এটা কথা কৈ দিওঁ আপুনি যদি যৌন সমস্যাৰ যিকোনো কথা মোৰ লগত পাৰ্চনেলিভাৱে পাতিব বিচাৰে বা তেনেকুৱা সমস্যা আছে তাৰ সমাধান পাব বিচাৰে তেনেহ'লে আপুনি মোৰ হোৱাটচএপত কনটেক্ট কৰি কথা পাতিব পাৰিব কিন্তু এইটো এটা পে'ইড প্ৰক্ৰিয়া হ'ব যাৰ কাৰণে এটা ফিজ পে' কৰিব লাগিব এতিয়া আহো মূল কথালৈ মূল কথাটো হ'ল যে বেছি পৰিমাণে হস্ত মদন কৰিলে বা বেছি পৰিমাণে হাত মাৰিলে বডি শীনাই যাব পাৰে নেকি বা তেনেকুৱা কোনো সমস্যা দেখা দিব পাৰে নেকি যে মানুহ কমজোৰ হৈ যোৱা তেনেকুৱা চবসকল চোৱা এইটো কথা কওঁ এনে এটা কথা যদি কোনো মানুহ কিবা এটা বস্তুত এডিক্টেড হৈ পৰে এডিকশ্যন যেনেকৈ তুমি মদত এডিকশ্যন ধৰিব পাৰা তুমি চিগাৰেটত এডিকশ্যন হৈ ধৰিব পাৰা তুমি বেলেগ কোনো নিচাজাতীয় পদাৰ্থত এডিকশ্যন হৈ যোৱাটো ধৰিব পাৰা বা কোনোবাই গোট খা খাই এডিক্টেড হৈ তেনেকুৱা যিকোনো বস্তু যদি এডিক্টেড হৈ পৰে সেইটো নকৰিলে নহয় সেইটো কৰিবই লাগিব এক্সেচিভ পৰিমাণত তেনেহ'লে নিশ্চয় তেনেকুৱা ঠিক সেইমতে ষষ্ঠ মধোনো যদি কোনোবা এডিক্টেড হৈ পৰে আৰু এক্সেচিভ পৰিমাণে কৰে তেতিয়াহ'লে নিশ্চয় দেহৰ কাৰণে ক্ষতি হ'ব তেতিয়াহ'লে নিশ্চয় দেহ কমজোৰ হ'ব তেতিয়াহ'লে নিশ্চয় আপুনি শীনাই যাব কিন্তু যদি আপুনি কোনো এডিক্টেড হৈ নকৰে তাৰপিছত যদি ডেইলি এবাৰো কৰে কিন্তু কোনো এডিকশ্যন নাই আপোনাৰ ইয়াৰ প্ৰতি আপুনি এইটোৰ কাৰণে যে পাগল তেনেকুৱা নহয় কেতিয়াবা আপোনাৰ মন গৈছে কৰি লৈছে তেনেহ'লে কেতিয়াও মানুহজন নিশি নাই তেনেহ'লে কেতিয়াও মানুহজনৰ দেহত কোনো ধৰণৰ প্ৰব্লেম নহয় তেতিয়াহ'লে কেতিয়াও মানুহজনৰ দেহ কমজোৰ নহয় চ' এইবোৰ যিবোৰ কথা সমাজত আছে এইবোৰ চব এনেই ফেক কথা চাইণ্টিফিক মতে তেনেকুৱা কোনো ক্ষতি নহয় ছ' বন্ধুসকল আশা কৰিছোঁ আপোনালোকে গম পাইছে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো এটা লাইক কৰি দিয়ক ধন্যবাদ আৰু যদি আপোনালোকৰ কিবা সুধিব আছে কমেণ্টত সুধিব পাৰে